হেল্ল' গাইজ, আপোনালোকক আকৌ এটা নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ পলাশবাৰীৰ ৰাস মহোৎসৱলৈ। আপোনালোকে জানেই ৰাস মহোৎসৱ চলি আছে, সেইবাবে আমিও ওলালোঁগৈ পলাশবাৰীৰ ৰাস মহোৎসৱত। এয়া দলংখনত ধুনীয়াকৈ লাইটিং কৰি পেলাই ধুনীয়াকৈ সজাইছে। এয়া আমি আগলৈ গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। কি সিমানখনকৈ ভিডিঅ' দিয়া গৈ থকা নাই, আপোনালোকে চাব আৰু। এয়া মুখ্য এণ্ট্ৰেঞ্চতে গোবৰ্ধন পাহাৰ দাঙি থকা এটা দৃশ্য বনাইছে, ধুনীয়া লাগিছে। বাকী ভিতৰলৈ যাওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। কলাঘৰী ৰাস চাবলৈ আহিলোঁ, আমি চাৰিজন বন্ধু আৰু মই পাঁচজন হয়। কি দেখা পাৰোঁ চাওঁ ৰ'ব, আপোনালোক গৈ আছোঁ আগলৈ। মুখ্য এণ্ট্ৰেঞ্চ আৰু এইটো, বাকী চাওঁ ভিডিঅ'টো আপোনালোকে, যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। গৈ আছোঁ ৰ'ব, কেনেকুৱা হৈছে কি হৈছে অহা নাছিলোঁ এনেকৈ। আজি লাষ্ট হয় কলাক মাৰি থাকক, চাম বুলি আহিলোঁ। চাই থাকিব ভিডিঅ'টো। প্ৰথমতে ইয়াতে জয় জগন্নাথৰ মূৰ্তি, তাৰপিছতে সৃষ্টিৰ পাতনি, বেদ উদ্ধাৰ, বিবাহৰ আয়োজন, প্ৰতিশ্ৰুতি, বন্দীহাল, দৈৱকীৰ পুত্ৰ নিধন, কৃষ্ণৰ জন্ম, গকুল গমন, যোগমায়ালত সাল সলনি, যোগমায়া ওলাইছে। অন্নভত পালন, পুতনা পুতনা বধ, কৃষ্ণৰ গোপ্ৰেম, বিশ্বৰূপ দৰ্শন, নিমন্ত্ৰণ, উৰাল বন্ধন, জয় বিজয়, দুষ্ট কৃষ্ণৰ লীলা, এইফালে এয়া নাম চলি আছে আয়তীসকলৰ। চক্ৰাবথুৰ বধ, লগনু চুৰ দেখাইছে, বকাসুৰ বধ। এয়া আমি কৈছোঁ কলাঘৰী ৰাস চাই, আজি লাজ হয় অন্তিম নিশা দেখা বুলি আহিলোঁ, এবাৰ আমিও চাওঁ। বস্ত্ৰ হৰণ দেখাইছে, আগলৈও কিবা কিবি আছে। মানুহ ভিৰ হৈছে অলপমান, কংসবধ, লটাৰী খেলা হৈ আছে, লটাৰী খেলাৰ পুৰস্কাৰ, মাত্ৰ অন্তিম পুৰস্কাৰটো বাকী আছে, 10 নম্বৰ পুৰস্কাৰ। বাকীখিনি পুৰস্কাৰ ওলাই গ'ল ৰিজাল্ট, অকল থাৰখন বাকী আছে এতিয়া। এই মহেন্দ্ৰ থাৰখনৰ বিজেতা কোন হয় চাবলৈ এতিয়া দৰ্শক ৰৈ আছে, কলৰে আশা। আমি কৃষ্ণ চলন, কৃষ্ণ ৰাধা কৃষ্ণ, ৰুক্মিণী হৰণ, কৃষ্ণ সম তুলসী, মানা তুলসীৰ পাত কৃষ্ণৰ সমান, বিপ্ৰ দামোদৰ, বামুণ ৰূপ,
শ্রী কৃষ্ণ অর্জুনক মানে যুদ্ধ ক্ষেত্রত মেলাই বুঝাই আছে আর এইবিলাক Four winner 2-1-9-0-4-6 2-1-9-0-4-6 Tikator Goraki Dohom Puraskar Mahindra Khar Last Kori Gole Hakko Goche Baki Boro Mono Rakha Bhai Gol Ki Next Bosa Ako Ubo Lotari Bosa Rakuna Loka Try Kori Kori ইয়াতে এখন ধুনীয়াকৈ বৃন্দাবনো বনাইছে বৃন্দাবনখন প্ৰতি বছৰে নবনাই এবাৰ বনাইছে ধুনীয়া লাগিছে বৃন্দাবন আৰু এই কিছুমান দৃশ্য দেখাই যাব যদি ভাল পায় লাইক কৰি দিব সাংস্কৃতিক মঞ্চত দেয়া বাকৰি গগৈৰ সংগীতানুষ্ঠান তেওঁ বহুত লোকৰ Oh, yeah.
ইমানখিনি আগবঢ়ালো যদি ভিডিওটো চাই ভাল পালে লাইক শেয়ার সাবস্ক্রাইব কৰি দিব চেনেলটো আৰু নতুনকৈ যদি সাবস্ক্রাইব নকৰা একেবাৰে নাযাব আকৌ এটা নতুন ভিডিওত লগ পাম আপোনালোকক সেই পৰিস্থিতিৰে আজি বেৰিলোঁ বাই বাই শুভৰাত্ৰি